দেখোন মন্দাগিনী নিশ্চিত ভাৱে জিলাপাল কাৰ্যালয়ত আজি ঘেৰি বিভিন্ন স্লোগান দি কাৰণ এমানকৰ গাঁও কোনো বাৰম্বাৰ স্থানীয় লোকপ্ৰতিনিধি আৰম্ভ কৰি জিলা প্ৰশাসন অধিকাৰী দ্বাৰস্থ তথাপি কিমান গুহাৰি কি দুখ শুন নহ'লে ক' কয়ে যে আপোনাৰ বাৰম্বাৰ অভিযোগ কলে আজি বাধ্য জিলাপাল অফিচ আছে যদি ফল কিছু মিলানি ত'লে ক' কৰিব ছাৰ আমি ফল কিছু মিলানি তাৰমানে বে বৰ্জন সুনিশ্চিত কৰিব ৰাস্তা নাই ছাৰ ৰাস্তা এমি খদৰজ অঁ যে গোটেই গাড়ীবি যাই পাৰি এম্বুলেন্সটো ফোন কলে জমাৰু আছুনা সেনে ৰাস্তানে আমি কোনপাই আছোঁ বুলি কৈছে ছাৰ সেইপাই যদি পিচু ৰাস্তা নাই তো আমি গাৰেণ্টি আমি বোট বৰ্জন কৰোঁ ছাৰ কিছু মতে প্ৰত্ৰিয়া নেবা কাৰণ দীৰ্ঘ দিনৰ এই গোটেই দিনৰ সমস্যা নহয় দীৰ্ঘ দিন ধৰি এই সমস্যা লাগি যায় ক' কয়ে যে আপোনাৰ গাঁও কোনো ৰাস্তাটিয়ে নাই গৰ্ভৱতী মা মানে খটিয়েৰে বুটি গাঁও কোনো ভাল পানী মৰি নাই ক' কয় তাত দেখোন আধাৰণ জনতা ନେତାଙ୍କୁ ବହୁତ ବିଶ୍ୱାସରେ ନିଜର ଦାୟିତ୍ୱ ତାଙ୍କୁ ସମର୍ପି ଦିଅନ୍ତି କି ଆମ ଗାଁର ସମସ୍ୟା ଆମ ପରିବାରର ସମସ୍ୟା ଆମ ଅଞ୍ଚଳର ସମସ୍ୟାକୁ ଦୂର କରିବା ବୋଲି ବହୁତ ଆଶା ବିଶ୍ୱାସ ନେଇକି ଜଣେ ଜନପ୍ରତିନିଧିକୁ ନିଜର ଭୋଟ ସ୍ୱରୂପ ତାଙ୍କୁ ସମର୍ପି ଦିଅନ୍ତି କିନ୍ତୁ ଯେତେବେଳେ ଭୋଟ ସରିଯାଏ ଗାଁର ସମସ୍ୟା ତ ଦୂରର କଥା ଫୋନ୍ କଲେ ବି ରିସିଭ୍ କରନ୍ତିନି କେତେଜଣ তো সে কথা ছাড়তো আমার গাঁরে বহুত কিছু সমস্যা এবে লাগি রয়েছে আপনার দেখিপারুথি গাঁ রে টোটাল রাস্তা বি যায়নি যেপে কি আমি আজকে আসিছ আগে আপনি প্রতিক্রিয়া নেবা কেবে যে আপনার মানে লিখিত ভাবে অভিযোগ কলে তথাপি কিনা প্রশাসন আম আপন মান উপরে দৃষ্টি পড়ে তো আমিবি মানে আমার তিন খন্ড গাঁ অনেক থর এলানি लिखित अपर जिल्लापालको पाखरामै दरखास्त दैछु तथापि हामी गुवारी केही सुनि पार्ले नै नहीं हामी निश्वति नेलु आज ३ खण्ड ग्रामर लोक माने मा माने